আৰু এতিয়া মঞ্চলৈ আমন্ত্ৰণ জনাইছো আমাৰ অন্তিম প্ৰতিযোগী। তেওঁ হৈছে ডিব্ৰুগড়ৰ বোৱাৰী ময়ূৰী দেৱী। ময়ূৰীক মই বহুত বহুত শুভেচ্ছা জনাইছো। দিন গলে এ পিন্ধ মাই উড়াহাই উড়ি চিরিঙা ওই বজাহাই দিয়া গগনা গগনা রে অমিয়া গগনা রে অমিয়া মা Thank you.
নাচিছা একেবারে বৰদৈচিলা তো নিচাঙে নাচিছা। ধন্যবাদ। সঁচাকৈ আজি প্ৰতিগৰাকী বোৱাৰীয়ে খুব সুন্দৰকৈ নাচিছে, খুব ভাল লাগিছে। তোমাক এটা কথা সোধোঁ, তুমি যেতিয়া প্ৰথম আহিছিলা আমাৰ প্ৰথম পৰ্যায় যেতিয়া আছিল, যেতিয়া তুমি নাচিব আহিছিলা, তুমি ভাবিছিলানে তুমি দ্বিতীয় তৃতীয় তাৰপিছত আজি চতুৰ্থ পৰ্যায়লৈকে আহি উপনীত হ'ব পাৰিবা বুলি? হয়, যিমানখিনি পাৰোঁ চেষ্টা কৰিছিলোঁ মই, আৰু নিজৰ ওপৰত বিশ্বাস আছে আগবাঢ়ি যোৱাত। আজিও বিশ্বাস আছেনে? বিশ্বাস আছে। ফাইনেললৈকে তোমাৰ বাকী বিচাৰকসকলে জানে, পূৰবী বা বাকী বিচাৰকসকলে জানে। অঁ, এইটোতো সহজ, একদম বিচাৰকসকলে ঠেলি দিয়ে বাৰু, কোনো কথা নাই। ৰিম্পীও বিৰাট ভাল পায় মই কৈ থকাকৈ বিচাৰকক দায়িত্বটো দি দিওঁ, নহয়নে? ঠিক আছে, বিশ্বাসটো নিজৰ ওপৰত বিশ্বাস সদায় থাকিব লাগে, বিশ্বাস থাকিলেহে আগুৱাই যায় মানুহ, নহয় জানো? খুব ভাল হৈছে পৰিৱেশন, সুন্দৰ পৰিৱেশন, উত্তম পৰিৱেশন, গতিকে পৰিৱেশনৰ ওপৰত আমি একো নকওঁৱেই তাৰমানে, হয়নে? চতুৰ্থ পৰ্যায় তাৰপিছত এতিয়া চূড়ান্ত পৰ্যায়, হয়নে? অলপ পিছত আমি গমেই পাম, নহয়নে ৰিম্পী? অকণমান আৰু ধৈৰ্য ধৰিব লাগিব, এই অলপ সময়তে আমি এতিয়া কথা পাতোঁ, নহয় জানো? মনৰ অৱস্থাটো কেনেকুৱা তোমাৰ, কি কয় তোমাৰ মনে, কি কয়? উগুল ঠুগুল, উগুল ঠুগুল ন, যাম নে নাযাম, কি বা হ'ব, হয়নে? ঠিক আছে, এতিয়া মই তোমাক এটা শব্দ দিম, আকৌ সেয়া যোজনা ভাগি গাইবা, ঠিক আছে? শব্দটি হৈছে কতৰা। কতৰা মানে কি জানা নহয়? কি বাৰু কতৰা? দহি কতৰা। দহি কতৰা, কতৰাটো হৈছে ঢেঁকীৰ যে, হয় ঢেঁকী যে আমি লগাওঁ ন, সেইটো শব্দ এটা হয় যে কতৰা। কতৰটো ঢেঁকী দুটা দুডাল দুটা ছাইডে যে কাঠ থাকে, য'ত জইনটো থাকে, ঢেঁকী যে দি দিওঁতে, সেইটো কতৰা বুলি কয়, হয়নে? সেই কতৰা শব্দটো লগ লগাই এফাকি যোজনা গোৱা। হয় বাইদেউ, চেষ্টা কৰিম। ঢেঁকীত ঘুমে ঘুমাই পেৰাত কটে কটাই, ঐ বিহুলৈ আহিলো বুলি, নাচনী খোপাতে কপৌ ফুল গুজিলো, চেনাইক লগে পামে বুলি। পেৰাত কটে কটাই নহয়, যদি পেৰাত খমে খমাই বুলিহে কয়, হয়নে নহয়? মই এফাকি যোজনা গাই দিছোঁ। হ'ব বাইদেউ, গাই দিওঁ। তুমি চেষ্টা কৰিছিলা, একো কথা নাই, কাৰণ ইয়াত নম্বৰ নাই, হয়নে নহয়? মানে পেৰাত তুমি গাওঁতে পেৰাত কটে কটাই ক'লা, ন? পেৰাত খমে খমাই, একচুৱেলি পেৰাত খমে খমাই। মই গাই দিম এবাৰ। সেই ঢেঁকীত গুমে গুমাই, ঐ পেৰাত খমে খমাই, ঐ কত নাচনীৰ খোপাতে হে কপৌ ফুল জিলি কে, ঐ ঐ মুগা ৰিহা জিলি কে গা।
তোমালে বহুত বহুত ধন্যবাদ আৰু মৰম আৰু শুভেচ্ছা জনালো। যাতে ঈশ্বৰৰ ওচৰত এইটোৱে প্ৰাৰ্থনা কৰিছোঁ যাতে তুমি সদায় এনেকৈ নাচি যোৱা, সদায় এনেকৈ পিছৰ প্ৰজন্মকো তুমি এনেকৈ শুদ্ধ ৰূপত বিহু শিকাই যোৱা, আমি চূড়ান্ত পৰ্যায়টো যাতে তোমাৰ এই সুন্দৰ পৰিৱেশন আমি উপভোগ কৰিব পাৰোঁ। ধন্যবাদ বাইদেউ। ধন্যবাদ দীপজ্যোতিদা। অভিনন্দন জনাইছোঁ চতুৰ্থ ৰাউণ্ডলৈ নিৰ্বাচিত হৈ অহাৰ বাবে আৰু আপোনাৰ পৰিৱেশন চতুৰ্থ ৰাউণ্ড তথা ছেমি ফাইনেল ৰাউণ্ডৰ বাবেই তৰকাৰী পৰিৱেশনেই হৈছে। ভাল লাগিলে পৰিৱেশন চাই, এনাৰ্জেটিক পাৰফৰ্মেঞ্চ, কষ্ট কৰিছে পৰিৱেশনেই কয়। আৰু এইদৰে কষ্ট কৰিলে নিশ্চয় আৰু বহুত দূৰ আগবাঢ়ি যাব। আৰু বহুত বেছি ক'বলৈ মন নাই, একো যি ক'ব পেইনেই ক'ব। আৰু মাত্ৰ কেইমুহূৰ্তমানৰ পাছতেই আমাৰ পৰিৱেশনৰ ওপৰত ফলাফলটো ওলাব। গতিকে শুভেচ্ছা থাকিল, হয়নে? আপোনাৰ জয়যাত্ৰা অব্যাহত থাকক। ধন্যবাদ অসীম। বিহু নাম হওক বা যোজনা হওক, সেই নাম ফাঁকিত তোমাৰ থাকিব লাগিব যে পাপু ছাৰ আপোনালৈ মই বিহুৱানখন নানিলোঁ। নে গাওকচোন এইবাৰ, আমি এইবাৰ ধেমালি কৰিছোঁ, পাপু ছাৰ আপোনালৈ গামোচাখন বিহুৱানখন আনিবলৈ পাহৰিলোঁ, বেয়া আপুনি মোক নাপাব। বাইদেউলৈ তুমি কপৌফুল আনিলা, ছাৰলৈ নানিলা। নামটো নক'বা, এনেই গাই দিয়াচোন এফাঁকি চাওঁ। বাইদেউলৈ কপৌফুল আনিলা, ছাৰলৈ বিহুৱানখন নানিলা। গোৱা নম্বৰ নাই কিন্তু, টেনশ্যন নল'বা, আমি জাষ্ট তুমি শেষৰ প্ৰতিযোগী, অকণমান ফূৰ্তি এটা কৰিছোঁ। ধেমালিহে? অঁ ধেমালিতে গাই দিয়া, হাঁহি হাঁহি ধুনীয়াকৈ গোৱা। ককাইলৈ বুলি বিহুৱান আনিলোঁ, ঐ বাইদেউলৈ আনিলোঁ, ঐ ভূত অসীম ছাৰ আহিব মই নাচিলোঁ, সেইখিনি গাই দিয়া একেলগে। অসীম ছাৰ আহিব বুলি ভবা মই নাচিলোঁ, ঐ তাতেতো হৈ গ'ল মোৰ ভুল। কোৱা, তাতেতো হৈ গ'ল মোৰ ভুল। বঢ়িয়া, খুব ভাল গাইছা কিন্তু। তুমি যে এনেকৈ যদি যোজনা ফাঁকি গালা হয় নহয়, একদম চূড়ান্ত প্ৰতিযোগিতা কিজানি মানে পাই গ'ল হয় চাগে। প্ৰাইজটো এতিয়াই দি দিলোঁ হয় তোমাক, জানানে, যদি এনেকৈ গোৱা হয়। ষ্টেজ ফিট এগৰাকী খুব ভাল বিহুৱতী বোৱাৰী, তোমাক লগ পাই বহুত ভাল লাগিল আৰু চূড়ান্ত পৰ্যায়ত তোমাক মই দেখা পাম বুলি আশা কৰিলোঁ। থেংক ইউ। তোমালৈ আমাৰ বহুত বহুত শুভেচ্ছা ময়ূৰী। এতিয়া ফলাফলৰ বাবে অলপ সময় আছে, হয়নে? তোমাৰ যিমান ভয় লাগিছে মোৰো সিমানেই ভয় লাগিছে, গতিকে তোমালৈ শুভেচ্ছা থাকিল। ধন্যবাদ। তুমি আসন গ্ৰহণ কৰিব পাৰা। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।